গুড মৰ্নিং গাইজ, কি খবৰ আপোনালোকৰ? মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ঘৰৰ ওচৰৰ মন্দিৰ এটাত আহিছোঁ। মন্দিৰটোৰ বাহিৰৰ পৰিৱেশ এয়া কিমান ধুনীয়া, সেউজীয়া সেউজীয়া। চাকি জ্বলাই ল'লোঁ আমি। জীয়ানে টিলিঙা বজাই ভাল পাইছে। মন্দিৰত এয়া বাসন্তী পূজা হৈ আছে। মন্দিৰৰ পৰা আহি দুপৰীয়াৰ ভাত সাজ খাই যাৱতীয় কামখিনি কৰি অকণ ৰেষ্ট ল'লোঁ। এতিয়া মই আহিছোঁ আবেলিৰ চাহকাপৰ যোগাৰ কৰিবলৈ। আৰু মই আজি আবেলিৰ চাহকাপৰ এটা বিশেষ ৰেচিপি বনাব লৈছোঁ। ভাবিলোঁ এইটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আজি মই এটা বিশেষ গুটিৰ ৰেচিপি বনাব লৈছোঁ। সেইটোত ভিটামিন এ, কে, চি থকাৰ লগতে প্ৰটিনো থাকে আৰু এইটো হাৰ্ট আৰু ব্ৰেইনৰ কাৰণেও উপযোগী হয়। আৰু চবতকৈ ডাঙৰ কথাটো হ'ল এই গুটিটো খালে আমাৰ এক্সট্ৰা যিখিনি বডিত ফেটছ থাকে সেই ফেটছখিনিও নোহোৱা হয়। এয়া হ'ল উৰহীৰ গুটিৰ গুড়ি আৰু পিঁয়াজ, আলু, জলকীয়া আৰু মান ধনিয়া। এই গোটেইখিনি মই ধুনীয়াকৈ মিহিকৈ কাটি ল'লোঁ। এতিয়া মই লৈ লৈছোঁ এটা বাউল, তাত দিছোঁ উৰহীৰ গুটিৰ গুড়ি, আৰু দিলোঁ পানী। এতিয়া এইখিনি মই ধুনীয়াকৈ পেষ্ট বনাই ল'ম। ইয়াত মই এতিয়া দিম পিঁয়াজ, আলু, মান ধনিয়া, মই দিলোঁ ইয়াত প্ৰয়োজন অনুসৰি নিমখ, হালধি আৰু দিলোঁ মই ইয়াতে অকণমান জালুকৰ গুড়ি, জিৰা গুড়ি, গৰম মছলা আৰু দিলোঁ মিহিকৈ কাটি লোৱা জলকীয়াখিনি। এতিয়া মই এই গোটেইখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ম। এয়া গেছত কেৰাহীখন পাতি ল'লোঁ। ইয়াত দিলোঁ প্ৰয়োজন অনুসৰি তেল, তেলখিনি ভালদৰে গৰম হোৱাত ইয়াত মই পেষ্টখিনি দি গ'লোঁ। এয়া এটা চাইড ভাজ খালে এতিয়া মই এইখিনি লুটিয়াই ল'ম।
এয়া পকৰীখিনি ধুনীয়াকৈ ভাজ খাই গ'ল। কালাৰটো বহুত ধুনীয়া হৈছে। এতিয়া মই এইখিনি উঠাই ল'ম। ঠিক একেধৰণে মই গোটেই পকৰীখিনি বনাই ল'ম। এয়া আমাৰ পকৰী ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই যায়। তেন্তে আজিলৈ আহিছোঁ। বাই বাই।